নমস্কাৰ এছকে নিউজত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ভাৰতবৰ্ষৰ ইতিহাসত সকলোতকৈ বেছি চৰকাৰী চাকৰি নামত প্ৰলোভন প্ৰতাৰণা কৰি হাজাৰ হাজাৰ লাখ লাখ কোটি টকা ভ্ৰষ্টাচাৰ কৰা সংগঠনটোৱে হৈছে ভাৰতীয় ৰেলৱে মাল গুদাম শ্ৰমিক সংঘ, চমুকৈ Brmgss। প্ৰথম আৰম্ভণিত Brmgss ভাৰতীয় ৰেলৱে মাল গুদাম শ্ৰমিক সংঘই শ্ৰমিকৰ হক অধিকাৰ হকে মাত মাতিবলৈ আৰু চৰকাৰক দাবী জনাবলৈ সংগঠনটো 1998 চনত গঠন কৰিছিল। পিছলৈ সংগঠনটোৰ লাহে লাহে নিয়ত চৰিত্ৰ বেয়া হ'বলৈ আৰম্ভ হ'ল। তাৰপিছত এটা সংগঠন হৈও তেওঁলোকে নিবনুৱাক প্ৰলোভনেৰে মিছা সপোন দেখাই মিছা প্ৰতিশ্ৰুতি দি ৰেলৱেত চৰকাৰী চাকৰি প্ৰদান কৰাৰ নামত ধন সংগ্ৰহ কৰিবলৈ ধৰিলে। লাহে লাহে Brmgss মেম্বাৰ ছিনিয়ৰ লিডাৰ্ছসকলক নিবনুৱাক টাৰ্গেট কৰিবলৈ বিহাৰৰ পিতা পুত্ৰই প্ৰেৰণা তথা প্ৰশিক্ষণ দিলে। ফলস্বৰূপে লিডাৰ্ছসকলে নিবনুৱাৰ পৰা চৰকাৰী চাকৰিৰ নামত দোকান চলাব বাধ্য হ'ল। চাওঁতে চাওঁতে ভাৰতৰ চুকে কোণে Brmgssৰ এজেণ্ট ভৰি পৰিল। Brmgssৰ ৰাষ্ট্ৰীয় প্ৰভাৰীৰ ভাষণ অনুযায়ী Brmgssৰ সংগঠনটোত 10-12 লাখ লোক আছে, কিন্তু আমাৰ সূত্ৰ অনুযায়ী Brmgssৰ জালত আবদ্ধ হোৱা লোকৰ সংখ্যা 25-ৰ পৰা 30 লাখ। বহু ভুক্তভোগী Brmgssত 6, 7, 8, 10 বছৰ থকাৰ পাছত নিৰাশ হৈ বেলেগ ছেক্টৰত কাম কৰিবলৈ গুচি গৈছে। বহুলোকে আমাৰ চকুৰ আগত নোহোৱা হৈও গৈছে বা মৃত্যুক আঁকোৱালি গৈছে। Brmgssত এবাৰ এজন ব্যক্তি অন্তৰ্ভুক্ত হোৱাৰ পাছত মিছা সপোন মিছা প্ৰতিশ্ৰুতিত আবদ্ধ হৈ যায় বছৰলৈ, যেতিয়ালৈ তেওঁ উপলব্ধি কৰে যে এইটো সংগঠনে চাকৰি দিব নোৱাৰে। যেতিয়ালৈ ভালকৈ মানুহে বুজি নুঠে তেতিয়ালৈ বহুত দেৰি হয়। তেওঁ জীৱন ধ্বংস তথা জীৱন চুৰমাৰ হৈ যায়। সপোন চিৰদিনৰ কাৰণে সপোন হৈয়ে ৰৈ যায়। ভাৰতত নিবনুৱাৰ সমস্যা বেলেগ দেশৰ তুলনাত বহু গুণেই বেছি। ভাৰতবৰ্ষত চৰকাৰী চাকৰি বহুতেই নাটনি, লগতে ভাৰতবৰ্ষৰ লোক সহজ সৰল, গতিকে সেই সৰলতাৰ সুযোগ সুবিধা Brmgsse উঠাই আছে। এজন ইউটিউবাৰ হোৱা হেতুকে সমগ্ৰ ভাৰতবৰ্ষৰ চুক কোণৰ পৰা আমাৰ ইউটিউবাৰসকলৰ ওচৰত ফোন আহে। ৰেলৰ চাকৰিৰ নামত চাকৰি দিম বুলি টকা লোৱা সকলো আনন্দ মস্তি কৰি আছে, বিলাসিতাৰ জীৱন উপভোগ কৰি আছে, কিন্তু ভুক্তভোগীৰ সমস্যা দুখ বেদনা কেৱল আমি গম পাওঁ। কিমান যে ফোন আহে Brmgssৰ ভুক্তভোগী আত্মহত্যা কৰাৰ কথা আৱেগত কান্দি কান্দি আমাৰ আগত অৱগত কৰে। হয়তো আমাৰ দৰে লোকে তেওঁলোকক সান্তনা দি বহুত বুজাই শুনাই সান্তনা প্ৰদান কৰোঁ আৰু ন্যায় হকে তেওঁলোকক আশ্বাস প্ৰদান কৰোঁ যে আমি সকলো মিলি Brmgssৰ বিৰুদ্ধে ব্যৱস্থা ল'ম। বহুত সৰব পাওঁ, বহুলোকে হাৰ মনাৰ সৰবো আমি পাইছোঁ। এজন ইউটিউবাৰ হোৱা হেতুকে সমগ্ৰ ভাৰতবৰ্ষৰ চুক কোণৰ পৰা আমাৰ ইউটিউবাৰসকললৈ ফোন আহে। ৰেলৱেত চাকৰিৰ নামত চাকৰি দিম বুলি টকা লোৱা দালালবিলাকেতো আনন্দ মচ কৰি আছে, বিলাসিতাৰ জীৱন পাৰ কৰি আছে, উপভোগ কৰি আছে, কিন্তু ভুক্তভোগীৰ সমস্যা দুখ বেদনা কেৱল আমি গম পাওঁ। কিমান যে ফোন আহে Brmgssৰ ভুক্তভোগী আত্মহত্যা কৰাৰ কথা আৱেগত আমাৰ আগত কান্দি কান্দি আমাক অৱগত কৰে। হয়তো আমাৰ দৰে লোকে তেওঁলোকক সান্তনা দি বহুত বুজাই শুনাই সান্তনা প্ৰদান কৰোঁ আৰু ন্যায় হকে তেওঁলোকক আশ্বাস প্ৰদান কৰোঁ যে আমি সকলো মিলি Brmgssৰ বিৰুদ্ধে ব্যৱস্থা ল'ম। বহুত খবৰ পাওঁ, বহুলোকে হাৰ মানাৰ খবৰো আমাৰ হাতত আহে। কেৱল পইচা লোভী Brmgssৰ দালালসকলে ভুক্তভোগীৰ কষ্ট দুখ আৱেগ অনুভূতিৰ কথা কোনোদিন দালালবোৰে নাভাবে। কেৱল ভুৱা লিংকৰ নামত টকা ধন সংগ্ৰহ কৰা, চাকৰিৰ নামত ধন সংগ্ৰহ কৰাই তেওঁলোকৰ মেইন উদ্দেশ্য। কিমানে সদায় আমাক যোগাযোগ কৰে, অভিযোগ দিয়ে। কোনোবাই ঘৰ মাটি বাৰী বিক্ৰী কৰি, কোনোবাই গৰু ছাগলী বিক্ৰী কৰি, কোনোবাই লোন লৈ, কোনোবাই ইণ্টাৰেষ্টত সুদলৈ ধাৰলৈ পইচা আনি Brmgssত দিছিল। আজিও 5, 6, 7 বছৰে 70 টকা দি থকা মানুহ Brmgssত ভৰি আছে। সকলোতকৈ দুখৰ বিষয়, মা ভনীৰ গহনা পৰ্যন্ত বিক্ৰী কৰি আৰু বেংকত গোল্ড লোন লৈও আনি Brmgssৰ দালালক পইচা দিয়াৰ ৰেকৰ্ড আমাৰ হাতত আছে। মন কৰিব, যিজন ব্যক্তি নিজেই বেকাৰ, আনএমপ্লয়ড, ৰাস্তাই পদূলিয়ে বেকাৰ ঘূৰি ফুৰে, তেওঁ আপোনাক ক'ৰ পৰা ৰেলৱে চৰকাৰী চাকৰি দিব? সেইটো সম্ভৱ হ'ব পাৰে নেকি? আপোনাক সবে বেকাৰ এজনক ফোন কৰি সোধে কামটো কেতিয়া হ'ব, চাকৰিটো কেতিয়া হ'ব, তেওঁ কিবা চাকৰি দিব পৰাৰ যোগ্যতা আছে নেকি? তেওঁক বিহাৰৰ পৰা প্ৰশিক্ষণ দিয়া আছে। 90 দিনৰ পিছত শ্বিফটিং হ'ব, 90 দিনৰ পিছত ট্ৰেইনিং হ'ব, 90 দিনৰ পিছত ত্ৰিপক্ষীয় বৈঠক হ'ব, নেক্সট মিটিঙৰ পাছতেই জইনিং হ'ব, পূজাৰ পাছতেই জইনিং হ'ব, বিহুৰ পাছতেই শ্বিফটিং হ'ব, দীপাৱলীৰ পাছতেই শ্বিফটিং হ'ব, নতুন বছৰ আহি আছে, জানুৱাৰীত শ্বিফটিং হ'ব, মাৰ্চ এণ্ডিঙৰ পাছতেই জইনিং হ'ব।
আচাৰ সংহিতা লাগি আছে, কোড অফ কণ্ডাক্ট লাগি আছে, পাৰ্লিয়ামেণ্টত মিটিং হৈ আছে, মিটিং শেষ হোৱাৰ পাছতেই জইনিং হ'ব, শ্বিফটিং হ'ব, দৰমহা সোমাব, এনেধৰণৰ প্ৰলোভন ইত্যাদি ইত্যাদি। আৰু বুৰ্বক হৈ নাথাকিব ৰাইজ। ভাবি চাওক BRMGSSৰ লিডাৰ্ছে ভাষণত কয় BRMGSS আমাৰ ইউনিয়ন, ট্ৰেড ইউনিয়ন, আমাৰ সংগঠনত 10-12 লাখ মানুহ আছে। ইণ্ডিয়ান ৰেলৱে 1845ত আৰম্ভ হৈছিল। 190 বছৰ ৰেকৰ্ড বুকত ইণ্ডিয়ান ৰেলৱেত সৰ্বমুঠ নিয়মীয়া চাকৰিয়ালৰ সংখ্যা 12.50 লাখ। 190 বছৰ ৰেলৱে ইতিহাসত 190 বছৰৰ টোটেল নিয়মীয়া কৰ্মচাৰীৰ সংখ্যা 12.50 লাখ। তেনেক্ষেত্ৰত BRMGSSৰ প্ৰভাৰী লিডাৰ্ছসকলে টুপি পিন্ধায়, মিছা প্ৰলোভন দিয়ে, মিছা ভাষণ দিয়ে BRMGSSৰ 10-12 লাখ মানুহৰ ৰেলৱেত চৰকাৰী চাকৰি হ'ব। এইটো সম্ভৱ হ'ব পাৰে নেকি? কেতিয়াও নোৱাৰে। BRMGSS এটা সংগঠন হয়। এটা সংগঠনৰ সদস্যতা পাবলৈ 2, 3, 4, 5, 7, 8, 10, 15, 20, 25 লাখ টকা দিয়াৰ কিবা যুক্তি আছে নেকি? তাৰ উপৰিও লিংকৰ নামত নাটক। সকলোৰে জ্ঞাতাৰ্থে জনাওঁ যে লিংক কোনো ভাৰত চৰকাৰৰ আণ্ডাৰত হোৱা নাই, লিংক কোনো শ্ৰম মন্ত্ৰালয়ৰ আণ্ডাৰত হোৱা নাই, লিংক কোনো ৰেলৱে মন্ত্ৰালয়ৰ আণ্ডাৰতো হোৱা নাই। BRMGSSৰ লিংকৰ তথ্য কোনো ৱেবছাইটত উপলব্ধ নাই, আনকি BRMGSSৰ নিজা অফিচিয়েল ৱেবছাইটতো উপলব্ধ নাই। ইয়াৰ পৰা গম পোৱা গ'ল, প্ৰমাণ হ'ল, মনোৰঞ্জনে নিজৰ বেডৰুম, কিটচেন, পাকঘৰৰ পৰা লিংকৰ নামত টকা লুণ্ঠন কৰিলে। আৰু আমাৰ বুৰ্বক লিডাৰসকলে নিজৰ পকেট গৰম কৰিবলৈ এটা অংশৰ কমিশ্যন ৰাখি বিহাৰত টকা পঠালে। সেয়া টকা তেওঁলোকে ঘূৰাই আনিবই লাগিব, অন্যথা পৰিস্থিতি বিষম আৰু ভয়ংকৰ হ'ব। কোনো কাৰণত উত্তৰ পূবৰ দুখীয়া সহজ সৰল লোকৰ গাঁঠিৰ ধন বহিৰাগতক দিয়াজনক সাৰি যাব দিয়া নহ'ব। টকা ঘূৰাওক, টকা ৰাইজক ঘূৰাই দিবই লাগিব। যি সম্পত্তি গোটাইছিল, লাক্সাৰী কাৰ, প্ৰপাৰ্টি, RCC ফ্লেট, মাটি, পেট্ৰল পাম্প, মুঠতে চব বিক্ৰী কৰি হ'লেও ৰাইজক টকা ঘূৰাওক। প্ৰপাৰ্টিৰ ওপৰত নেক্সট ভিডিঅ'ত আহি আছোঁ। ৰাইজ, BRMGSSৰ বিৰুদ্ধে পদক্ষেপ ল'বলৈ ন্যায় ভাৰত সংঘ আৰু SK নিউজে উত্তৰ পূবৰ জাতীয় দল সংগঠন, প্ৰশাসনিক বিষয়া, উকিল, বুদ্ধিজীৱীৰ লগতে মিডিয়াৰ লগত আলাপ আলোচনাত বহিছে। আপোনাৰ পক্ষত আপোনাক সহায় কৰিবলৈ, আপোনাক ন্যায়, হক অধিকাৰ প্ৰদান কৰিবলৈ সকলো সাজু আছে। গতিকে আপুনি যদি BRMGSSত টকা দিছিল আৰু সেই টকা যদি আপুনি পৰৱৰ্তী সময়ত ঘূৰাই বিচাৰে, স্ক্ৰীণত দিয়া নম্বৰত হোৱাটছআপ কৰক। আপুনি যদি ন্যায় বিচাৰে, আমি এখন ফৰ্ম আপোনাক প্ৰদান কৰিম। সমূহ তথ্য বিশ্লেষণ কৰি আমাক প্ৰেৰণ কৰিব। আমি আপোনাৰ অভিযোগ অনুসৰি বিহিত ব্যৱস্থা ল'ম। আমি কাকো জোৰ নকৰোঁ। আপুনি অকলে ন্যায় বিচাৰি গ'লে একো নাপাব। আমাৰ লগত হাজাৰ হাজাৰ ভুক্তভোগী আছে। আমি সকলোৱে মিলি ব্যৱস্থা গ্ৰহণ কৰিম। নিউজৰ তলত 3 প্ৰকাৰ ব্যক্তিয়ে কমেণ্ট কৰিব। কমেণ্ট বাৰ্তাবোৰ পঢ়ি অনুমান নিজেই কৰিব আমাক সহযোগ কৰাসকল BRMGSSত প্ৰতাৰিত লোক, ভুক্তভোগী। BRMGSSত কাম হ'বলৈ গৈ আছে, হয় হ'বই আৰু ইত্যাদি কোৱাসকল দালালে হয়। হাজাৰ হাজাৰ মানুহৰ পৰা চাকৰি দিয়াৰ নামত ধন লৈ বিলাসী গাড়ী, RCC বিল্ডিং সেই বনোৱা সকলোবোৰ দালাল। তেওঁলোকে নিজেই আনএমপ্লয়েড, বেকাৰ। তেওঁলোকে কি মানুহক চাকৰি দিব? তৃতীয় পক্ষৰ লোক সেইসকল যিসকল BRMGSSৰ নহয়, তেওঁলোক BRMGSSৰ বাহিৰৰ জনসাধাৰণৰ মাজৰ লোক। আপুনি যদি আপোনাৰ পুণ্যৰ কষ্টৰ টকা ঘূৰাই পাব বিচাৰে, লগতে এজন দেশৰ এজন সুচিন্তা ৰখা নাগৰিক, তেন্তে ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰক। এজন দেশৰ নাগৰিক হিচাপে আপোনাৰ কৰ্তব্য হয়, আপোনাৰো দায়িত্ব আছে অনাগত দিনত যাতে আহিব লগা জেনেৰেশ্যনে এনেধৰণৰ খণ্ডক সংগঠনৰ ভুৱা জালত নফচে, তাৰ বাবে আমি সাৱধানতা অৱলম্বন কৰিবই লাগিব। সদায় প্ৰতিদিনে BRMGSSৰ দালালে সৰল সহজ জনতাক, সৰল সহজ লোকক সদায় BRMGSSত টকাৰ বিপৰীতে ৰেলৱেত কৰ্মসংস্থাপনৰ নামত লুণ্ঠন চলাই আছে, চলাই আছিল, আগলৈ চলাই থাকিব। আমাৰ এই প্ৰতিবেদন সকলোৰে ঘৰে ঘৰে যোৱাটো খুবেই জৰুৰী। আপোনাৰ পৰিয়ালৰ কোনো লোক যাতে BRMGSSৰ জালত অনাগত দিনত নফচে, তাৰ বাবে আপুনিও পদক্ষেপ লওক। এটা শ্বেয়াৰে আহিব লগা দিনত মিছা ভুৱা জালত ফচাৰ পৰা কাৰোবাক বচাব। শেষত বিশেষ ঘোষণা, BRMGSSৰ বিষয়টো বহুত দীঘলীয়া। গতিকে BRMGSSৰ বিষয়ে দীঘলীয়া বাৰ্তালাপ প্ৰতিগৰাকী ব্যক্তিৰ লগত ফোনত বাৰ্তালাপ কৰাটো সম্ভৱ নহয়। প্ৰয়োজন সাপেক্ষে আমাৰ টীমৰ সদস্যই আপোনাৰ লগত যোগাযোগ তথা বাৰ্তালাপ কৰিব পাৰে। হোৱাটছআপত ফৰ্ম প্ৰভাইড কৰা হ'ব, ফুলফিল কৰি আমাক জমা দিব। পুনৰ কৈছোঁ, আমি কাকো জোৰ নকৰোঁ। আমাৰ হাতত অহা অভিযোগ অনুসৰি আমি বিহিত ব্যৱস্থা গ্ৰহণ কৰিম।
BRMGSSৰ লিডাৰ্ছ ছিনিয়ৰ্ছ সকললৈ ন্যায় ভাৰত সংঘ আৰু SK নিউজৰ ফালৰ পৰা এটা অনুৰোধ। যদি আপোনালোকে ভাবে ন্যায় ভাৰত সংঘত যোগদান কৰি ৰাইজৰ পক্ষত যদি পক্ষ ল'ব বিচাৰে, ৰাইজক যদি ন্যায় প্ৰদান কৰিব বিচাৰে, আমি আপোনাক উষ্ম আদৰণি জনাম। চৰ্ত মাথো এটাই, আপুনি যিমান কেণ্ডিডেটৰ পৰা ধন লৈ বিহাৰত দিছিল তাৰ তথ্য আমাক প্ৰদান কৰিব লাগিব। অন্যথা আপোনাৰ কেণ্ডিডেটে আমাক অভিযোগ দিবই। সেই অভিযোগ অনুসৰি আমি আইনগত ব্যৱস্থা ল'বলৈ প্ৰতিশ্ৰুতিবদ্ধ। আমাৰ লক্ষ্য BRMGSSৰ শিপা। আপুনিও কম বেছি পৰিমাণে ভুক্তভোগী, পিছত ৰাইজৰ ক্ৰোধৰ বলি তথা চিকাৰ হ'ব লগাত পৰিব পাৰে। আমি আহিব লগা প্ৰজন্মক ভুৱা প্ৰতাৰণাৰ পৰা সাৱধানতা তথা সত্যৰ লগত পৰিচালিত কৰাই দিয়াৰ বাবে সংকল্পবদ্ধ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ, শুভ দিন, শুভৰাত্ৰি। জয় আই অসম, ন্যায় ভাৰত সংঘ জিন্দাবাদ, অল ইণ্ডিয়া শ্ৰমিক জিন্দাবাদ, উত্তৰ পূৰ্বৰ জাতীয় দল সংগঠন জিন্দাবাদ, ভাৰত মাতাৰ জয়, জয় হিন্দ। কি ট্ৰেইনিং কৰি আছে কোৱা? একো নহয়, সঁচা কথা কোৱা। কি ট্ৰেইনিং কৰি আছে সঁচা তোমালোক? কিহৰ ট্ৰেইনিং? ৰেলৱে চাকৰি। কিমান পইচা দিছিলা অলপ আগত যে কৈছিলা? 60,000। আচ্ছা, এনেই কিমান ল'ৰা ছোৱালী আছে অসমৰ বিভিন্ন জেগাত? আমাৰ ইয়াত 540 মান আছে। 540। অসমত এতিয়া চাকৰিৰ বৃহৎ বজাৰ, আৰু সেই বৃহৎ বজাৰখন চলি আছে গোলাঘাটৰ যি ফৰকাটিং ৰেলৱে জংচন আছে, সেই ৰেলৱে জংচনত। এতিয়া ফৰকাটিং ৰেলৱে জংচনত চাকৰিৰ মুকলিৰ এখন বেপাৰ চলি আছে। এই যদি বেপাৰৰ কথা কওঁ, এলা পেচা বজাৰ নহয়, প্ৰায় 540জন নিবনুৱা যুৱক যুৱতীক লৈ এই বৃহৎ এখন বজাৰ চলি আছে। কিহৰ ট্ৰেইনিং? ৰেলৱে চাকৰি। কিমান পইচা দিছিলা অলপ আগত যে কৈছিলা? 60,000। এনেই কিমান ল'ৰা ছোৱালী আছে অসমৰ বিভিন্ন জেগাত? আমাৰ ইয়াত 540 মান আছে। 540। আৰু সেই যিখন বজাৰ, সেই বজাৰখন চলাইছে দাদুল বৰুৱা আৰু ইটুল আলী নামৰ দুজন ব্যক্তিয়ে, বিশেষ ব্যক্তি। মই নাম দুটা পুনৰ কৈ দিছোঁ। ফৰকাটিং অঞ্চলৰ দুজন বিশেষ ব্যক্তি, দাদুল বৰুৱা আৰু ইটুল আলী। এই দুজন ব্যক্তিয়ে ফৰকাটিং ৰেলৱে যি জংচন, সেই ৰেলৱে জংচনত বৃহৎ এখন চাকৰিৰ বজাৰ তেওঁলোকে তৈয়াৰ কৰিছে। আৰু এই বজাৰখনত যদি ক'বলৈ যাওঁ, দেখিব আমি ফৰকাটিং ৰেল ষ্টেচনতে আমি বৰ্তমান জংচনত উপস্থিত আছোঁ। আৰু যিসমূহ নিবনুৱা যুৱক যুৱতী, সেই নিবনুৱা যুৱক যুৱতীসকলে 50,000, 1 লাখৰ পৰা 2-3 লাখ টকালৈকে সেই বিশেষ দুজন ব্যক্তি দাদুল বৰুৱা আৰু ইটুল আলীক ঘোচ দিবলগীয়া হয়। আৰু সেই যিসমূহ ভুক্তভোগী ব্যক্তি, সেই ব্যক্তিসকলৰ লগত আমি কথা পাতিছিলোঁ। তাৰে এজন ব্যক্তি আমাৰ মাজত উপস্থিত আছে। আৰু প্ৰথমে অৱস্থা আমি কৈ লওঁ যে কি হয়, আমি সেইসকল ব্যক্তিৰ লগত কথা পাতিম। কিন্তু প্ৰথমে মই কাহিনীটো কৈ লৈছোঁ যে সেই নিবনুৱা যুৱক যুৱতীসকলক তেওঁলোকক কোৱা হয় যে তেওঁলোকক ৰেলৱে বিভাগত চাকৰি নিয়োগ কৰা হ'ব, আৰু প্ৰথমে তেওঁলোকে ট্ৰেইনিং কৰিব লাগিব। সেই ট্ৰেইনিং কৰিব লাগিব বুলি প্ৰথম অৱস্থাত তেওঁলোকক কয়। আৰু তাৰ পৰা তেওঁলোকে প্ৰথমে তেওঁলোকৰ পৰা কিছু ধন লয়। আৰু সেই ধনৰ সংখ্যা পুনৰ কৈ দিছোঁ, 50,000, 1 লাখৰ পৰা 2-3 লাখ টকালৈকে সেই ধন লয়। আৰু তাৰপিছত এইদৰে ফৰকাটিং ৰেলৱে ষ্টেচনলৈ তেওঁলোকক লৈ আহে, সেই নিবনুৱা যুৱক যুৱতীসকল লৈ আহে। আৰু যিসমূহ মালবাহী গাড়ী আহে, দেখিব এইদৰে এখন এতিয়া বৰ্তমান মালবাহী গাড়ী ৰৈ আছে, এইখনত চাউল আহিছে। আৰু তাত যিসমূহ গাড়ী আহে, গাড়ী অহা দিনাখন তেওঁলোকক জনায় যে তেওঁলোকৰ ট্ৰেইনিং হ'ব। আৰু সেই নিবনুৱা যুৱক যুৱতীসকল ইয়ালৈ আহে, আৰু তেওঁলোকে এই যিসমূহ মালবাহী গাড়ী আহে, সেই মালবাহী ট্ৰেইনসমূহৰ পৰা যিসমূহ ট্ৰাক থাকে, সেই ট্ৰাকসমূহত যেতিয়া চাউল আনলোড কৰে, সেই আনলোড কৰা গাড়ীসমূহত এখন বহি লৈ তেওঁলোক ৰৈ থাকে। আৰু সেইটোৱে হ'ল তেওঁলোকৰ ট্ৰেইনিং। মই আকৌ কৈ দিছোঁ যে এখন বহি লৈ ৰৈ থাকে যিসকলে ট্ৰেইনিং ল'বলৈ আহে, আৰু ট্ৰেইনিং কৰা যুৱক যুৱতীসকলে এখন বহি লৈ ৰৈ থাকে এইদৰে গাড়ীসমূহৰ ওচৰত। আৰু সেইটোৱে হ'ল ট্ৰেইনিং। আৰু এই ট্ৰেইনিং 3-4 মাহ বা এবছৰ কৰাৰ পিছত তেওঁলোকক চাকৰি নিয়মীয়াকৰণ কৰিব বুলি তেওঁলোকক প্ৰলোভন দি আছে। আৰু এইখনেই বজাৰ চলি আছে। প্ৰথমে এজন ভুক্তভোগী ব্যক্তি আছে, তেওঁৰ লগত পাতি লৈছিলোঁ। কি হৈছিলে কওকচোন, আপোনাৰ আগত কি হৈছিল? চাকৰি দিম বুলি, ট্ৰেইনিং দিম বুলি ক'লে। জানুৱাৰী মাহত চাকৰি হ'ব বুলি ক'লে। তাৰপিছতে এতিয়া কিমান জানুৱাৰী পাৰ হৈ গ'ল। কিমান দিন হ'ল? আজি কমেও 4 বছৰমান হৈ গ'ল। আপুনি কি কৰি আছে ইয়াত? মই লেবাৰ কৰি আছিলোঁ, এতিয়া নাই কৰা। এতিয়া এৰি দিলোঁ এইটো বিষয় চাই। ৰেলৱেত চাকৰি দিম বুলি কৈছে? চাকৰি দিম বুলি কৈছিলে। ৰেলৰ চাকৰি হ'ব, 60,000, 70,000 টকা দৰমহা আহিব বুলি ক'লে। চাউলটো আনলোড কৰিব লাগে, সেইটোও নাই। 3-4 কোটা কাম কৰিলোঁ, সেই পইচা আপোনাৰ পৰা পইচা ইটোলে লৈছে। ইটোলে মোৰ পৰা 20,000 ল'লে। 20,000 ল'লে। মোৰ নাম ইটুল আলী। এই ল'ৰা ছোৱালীবিলাকক আপুনি মানে কাম কৰোৱাই? হয়, আমাৰ যিখিনি শ্ৰমিক আছে সেইখিনি আমি যোনবিলাক ল'ৰা ছোৱালী কাম কৰে, আমাৰ যিখিনি শ্ৰমিক আমাৰ মাল গুদামৰ,
ফৰকাটিং গুড চিটৰ আমি সকলো আটাইখিনি ট্ৰেইনিং কৰি আছো বুলি নহয় নাই সেইটো ভুল কোনে কৈছে সেইখিনি কি তেতিয়া? নাই সেইখিনি নাজানো দাদা কোনে ট্ৰেইনিং কৰি কিহৰ ট্ৰেইনিং ৰেলৱে চাকৰি সেইখিনি নাজানো এতিয়া ট্ৰেইনিং কোনে কৈছে কি কথা কি বতৰা একো নাজানো সেইখিনি আচ্ছা ইয়াত কি কৰি আছে ট্ৰেইনিং কৰি আছোঁ ইয়াত কিহৰ এতিয়া ট্ৰেইনিং ৰেলৰ হেৰি চাউল আহে যে এবাৰ এক লাগিলে আচ্ছা ৰেলৰ চাকৰিৰ কাৰণে অঁ কেতিয়া হ'ব বুলি কৈছে হোৱাটো হ'ব বুলি কৈয়ে আছে কেতিয়া হয় জানো এইটো গম নাপাওঁ আৰু কিমান দিন হ'ল হ'ল দিন এইটো হা? দিন হ'ল এইটো কোনে কোনে চাকৰিটো দিব কোনে আনিছে তোমাক মই দাদাৰ লগত সোমাইছোঁ দাদাৰ লগত পুৰা নামটো দাদু বৰা তেখেতে মানে চাকৰিটো ৰেলৱে চাকৰিটো তেখেতে দিব অঁ আচ্ছা কোন জেগা জানুৱা কোন জেগা সেই আগত থকা দিব অঁ কোন জেগা ফৰকাটিঙতে সেই আগত আছে ঘৰ কিমান জমা দিছে সেইটো মই নাজানো আমাৰ দাদাই দিছে কিমান কিমান দিছে মই সেইটোও গম নাপাওঁ দাদাই দিছে নাই? দিছে অঁ কিমান টকা কিমান টকা সেইটো মই গম নাপাওঁ দাদাইহে গম পাব দিয়াটো হয় নাই অঁ দিছে অঁ এই কি বুলি লৈছে এইটো পইচাটো চাকৰি হ'ব বুলি পইচাটো লৈছে অঁ আৰু এটা কথা আমি ক'ম যে যিসমূহ নিবনুৱা যুৱক যুৱতীয়ে ইয়াত চাকৰিৰ পাম বুলি বা চাকৰি হ'ব বুলি তেওঁলোকে পইচা দিছে বা যিসকলে পইচা লৈছে সেইসকলক আমি জনাইছোঁ যে এতিয়া যদি কোনো যুৱক যুৱতী আমাৰ এই বাতৰিটো হৈ যোৱাৰ পাছতো যদি এতিয়া কোনোবাই পইচা দিবলৈ ইয়াত আহে তেতিয়াহ'লে প্ৰথমে আমি কৈ ল'ম তেওঁলোকে বৃহৎ চক্ৰটোৰ লগত তেওঁলোকে পইচা নিদিব বা নকৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ এই বাতৰিটো চোৱাৰ পিছত যদি পুলিচ প্ৰশাসনে এটা বিহিত ব্যৱস্থা লয় তেওঁলোকে যদি অনুসন্ধান কৰে অতি বৃহৎ এটা চক্ৰ ইয়াৰ লগত জড়িত আছে সেই চক্ৰটোৰ কথা গম পাব এই চাকৰিৰ এই যিটো চক্ৰ এই চক্ৰটোৰ বিষয়ে আমি ৰেলৱে বিভাগৰ লগত কথা পাতিছিলোঁ ৰেলৱেৰ যিগৰাকী ষ্টেচন মাষ্টাৰ আছে তেখেতৰ লগত আমি কথা পাতিছিলোঁ অধীক্ষকগৰাকীৰ লগত কথা পাতিছিলোঁ বা ওচৰৰ যিকোনো স্থানীয় দুই এক ব্যক্তিৰ লগত আমি কথা পাতিছিলোঁ আৰু এই গোটেই চক্ৰটোৰ বিষয়ে কিন্তু সকলোৱে গম পায় ৰেলৱে বিভাগৰ কৰ্মচাৰীয়ে গম পায় ৰেলৱে ষ্টেচন মাষ্টাৰগৰাকীয়ে গম পায় বা ওচৰৰ বহুতো ইয়াৰ স্থানীয় ব্যক্তিয়ে এই কথাটো গম পায় কিন্তু কোনেও আজিলৈকে এই বৃহৎ চক্ৰটোৰ যে ইমান এটা ডাঙৰ দুৰ্নীতি হৈ আছে সেই বিষয়ে কোনো মাত মাতিবলৈ অহা নাছিল কিন্তু আমি ৰিপৰ্টাৰ লাইভ অসমে যেতিয়া গম পাইছোঁ তাৰ লগে লগে আমি আজি আহিছোঁ আৰু আহি পেলাই আমি অনুসন্ধান আৰম্ভ কৰিছিলোঁ আৰু অনুসন্ধানৰ অন্তত গোটেই তথ্য যিখিনি পালোঁ তাৰ সম্পূৰ্ণ তথ্য আমি আজি ফাদিল কৰিছোঁ আৰু যে এই বৃহৎ চক্ৰতা যে জড়িত আছে সেই সম্পৰ্কটো আমি আজি জ্ঞাত হৈছোঁ বা আমি গম পাইছোঁ আৰু এতিয়া আমি এটা কথাই অনুৰোধ জনাম যি এই বৃহৎ চক্ৰটোৱে এই শ নিবনুৱা যুৱক যুৱতীক লৈ যিখন বাতৰিৰ যিখন চাকৰি যিটো এটা ডাঙৰ এখন বজাৰ মেলিছে মুকলি বজাৰ মেলিছে এই বজাৰখনক লৈ কিন্তু প্ৰশাসনেই হওক বা পুলিচ প্ৰশাসন হওক বা চৰকাৰৰ কোনোবা ব্যাগম বিভাগ হওক বা মুখ্যমন্ত্ৰী মহোদয়ক আমি এটা কথাই অনুৰোধ জনাইছোঁ যে আপুনি এই বিষয়টো হস্তক্ষেপ কৰক কাৰণ দেখিছে যি সময়ত আপুনি স্বচ্ছতাৰ কথা কয় এই স্বচ্ছতা কোৱাৰ সময়ত আপোনাৰ চৰকাৰৰ দিনত কিন্তু এটা বৃহৎ কেলেংকাৰী হৈ আছে আৰু এজন দুজন নহয় 500তকৈও অধিক নিবনুৱা যুৱতীৰ পৰা হাজাৰ হাজাৰ লাখে লাখে টকা লৈ এইদৰে এটা বৃহৎ চক্ৰ ফৰকাটিং অঞ্চলত বৃহৎ এটা কাৰ্য সংঘটিত কৰি আছে গতিকে আমি দৃষ্টিগোচৰ কৰিছোঁ ৰিপৰ্টাৰ লাইভ অসমৰ যোগেদি আমি দৃষ্টিগোচৰ কৰিছোঁ আমি আশা ৰাখিছোঁ আজিৰ এই যি বাতৰি এই বাতৰি এটা ইতিবাচক প্ৰভাৱ পৰিব আৰু যিসকল নিবনুৱা যুৱক যুৱতীক মাধমাৰ সদাইছে যিসকল দৰিদ্ৰ যুৱক যুৱতীৰ মূৰত মাধমাৰ সদাইছে সেই এটা সুফল তেওঁলোকে পাব আৰু যিসমূহ ধন তেওঁলোকৰ পৰা লোৱা হৈছিলে সেই ধনসমূহ অনতিপলমে তেওঁলোকক ঘূৰাই দিব আৰু যিসকল ভুক্তভোগী যিসকলে এই দুষ্কাৰ্যটো সংঘটিত কৰি আছে সেইসকলক ওপৰত অনতিপলমে চৰকাৰ বা প্ৰশাসনে এটা উচিত পদক্ষেপ ল'ব বুলি আশা ৰাখি এই মুহূৰ্তত আজি এই বিশেষ যি প্ৰতিবেদন এই প্ৰতিবেদনৰ পৰা মই এই মুহূৰ্তত বিদায় মাগিছোঁ ধন্যবাদ।